মোবাইল লৈ আছে মধ্যক্ষ মহোদয় মোবাইল পায় নেকি অনারেবল অনারেবল মেম্বারে মোবাইল লৈ কথা পাতি আছে মোবাইল ইউজ কৰিব নালাগে মোবাইল ইউজ কৰিব পায় নেকি আছে সদনৰ ভিতৰত মোবাইল ইউজ কৰিব নোৱাৰে সবে এটেনশন থাকিব লাগে যদি এমএলএ হয় সদনৰ ওপৰত এটেনশন বাহিৰৰ লগত মোবাইলত কিবা কৰি থাকিব নালাগে মই আপোনাক আজি আপুনি এখন মালিক নেকি সক মই আজি আপোনাক মানে কৈ থৈ দিছোঁ আজি আপুনি মোবাইল লৈ আহিব নালাগে সদনৰ ভিতৰত আনিব দিব কিন্তু ইউজ কৰিব নিদিব প্লিজ সদনৰ মৰ্যাদাটো ৰক্ষা কৰাৰ সকলোৰে দায়িত্ব তেখেতে পাৰে আমি নোৱাৰো আমি নোৱাৰো গতিকে মই অধ্যক্ষ ডাঙৰীয়া তেখেতক আমি মই তেখেতৰ লগত মই আকৌ কৈছোঁ আপুনি বৰপেটা ইঞ্জিনিয়াৰ লগত এবাৰ আলোচনা কৰিব ইতিমধ্যে মই তেখেতক কৈ দিছোঁ যদি তেওঁ কোৱাৰ ওপৰত আৰু অলপ কিবা কৰিব লাগে কৰিবলৈকে ডেফিনেটলি চেষ্টা কৰি দিম ইৰোজনটো বহুত জেগাত থাকে মই অস্বীকাৰ নকৰোঁ আই এম আস্কিং এবাউট এক্টিভ ইৰোজন এক্টিভ ইৰোডেড এৰিয়া হ'ল 1 কিলোমিটাৰ একৰ্ডিং টু দ্য ডিপাৰ্টমেণ্ট তথাপিতো আপোনাৰ লগত যদি কিবা মোৰ ডিপাৰ্টমেণ্টৰ মিল নাহে মই আলোচনা ডেফিনেটলি কৰি ল'ম ডিপাৰ্টমেণ্টে কোৱা মতে 1 কিলোমিটাৰ আপুনি যদি কয় আৰু আধা কিলোমিটাৰ মই এক্টিভ ইৰোজনৰ কথা কৈছোঁ মই অলপ অলপকৈ বহুত জেগাত থাকে মই কৈছোঁ এক্টিভ ইৰোজন হোৱা জেগাত তাতে যদি মোবাইল লৈ আছে মধ্যক্ষ মহোদয় মোবাইল পায় নেকি অনাৰেবল অনাৰেবল মেম্বাৰে মোবাইল লৈ কথা পাতি মোবাইল ইউজ কৰিব নালাগে মোবাইল ইউজ কৰিব পায় নেকি আছে সদনৰ ভিতৰত মোবাইল ইউজ কৰিব নোৱাৰে সবে এটেনশন থাকিব লাগে যদি এমএলএ হয় সদনৰ ওপৰত এটেনশন বাহিৰৰ লগত মোবাইলত কিবা কৰি থাকিব নালাগে মই আপোনাক আজি আপুনি এখন মালিক নেকি সক মই আজি আপোনাক মানে কৈ থৈ দিছোঁ আজি আপুনি মোবাইল লৈ আহিব নালাগে সদনৰ ভিতৰত আনিব দিব কিন্তু ইউজ কৰিব নিদিব অধ্যক্ষ মহোদয় আপুনি মোবাইল ইউজ কৰিব প্লিজ প্লিজ নক নক কৈছোঁ নক মোবাইল ইউজ কৰিব নোৱাৰে হলৰ ভিতৰত হলে মোবাইল আনিব পায় নেকি না না মোবাইল ইউজ কৰিব নোৱাৰে ইয়াত নো আৰগুমেন্ট কথা নো আৰগুমেন্ট প্লিজ আপুনি কৈ দিয়ে মোবাইল আনিব নেকি বুলি কৈ দিয়ে বাহিৰত আকৌ বেয়া বেয়াকে গালি পাৰে আপুনি মালিকৰ ইচ্ছা মোবাইল ইউজ কৰে ইয়াতে প্লিজ সদনৰ মৰ্যাদাটো ৰক্ষা কৰাৰ সকলোৰে দায়িত্ব তেখেতে পাৰে আমি নোৱাৰো অনাৰেবল পাৰে মই নোৱাৰো আমি নোৱাৰো রিপ্লাই গতিকে মই অধ্যক্ষ ডাঙৰীয়া তেখেতক আমি মই তেখেতৰ লগত মই আকৌ কৈছোঁ আপুনি বৰপেটা ইঞ্জিনিয়াৰ লগত এবাৰ আলোচনা কৰিব ইতিমধ্যে মই তেখেতক কৈ দিছোঁ যদি তেওঁ কোৱাৰ ওপৰত আৰু অলপ কিবা কৰিব লাগে কৰিবলৈ